মই যে কলো মই ইমান মেধাবী নাছিলো তাৰমানে মোৰ দাদা মেট্ৰিকত প্ৰথম হৈছিল অসমৰ ভিতৰত ষ্টেণ্ড কৰিছিল অসমৰ ভিতৰতে প্ৰথম হৈছিল কলেজিয়েট স্কুলৰ পৰা তেতিয়া সেই দিনটোৰ কথা মনত পৰিলে আমাৰ এতিয়াও গানো সিয়ৰে ইমান লোকে লোকাৰণ্য আমাৰ ঘৰখন আৰু সকলোৱে আহি কোনোবাই মালা পিন্ধাইছে কোনোবাই মিঠাই খুৱাইছে আৰু মায়ে এটা মিঠাই খুৱাই থকা ফটো এখন পিছদিনা বাতৰি কাকতত ওলাইছিল মানে ডাঙৰ ডাঙৰকৈ তেতিয়া মোৰো মানে খুব মানে ইচ্ছা আছিল মই যদি এনেকৈ ষ্টেণ্ড কৰোঁ সেইটো 66ৰ তেতিয়া মই আকৌ 72ত আমাৰ দিনত মেট্ৰিকটো নাছিল দুবছৰৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী ডাইৰেক্ট দিছিলোঁ তেতিয়া সকলোৱে মানে অমৰজ্যোতি ভাই কি এইবাৰ ষ্টেণ্ড কৰিব এনেকৈ এটা ওলাই গৈছে আৰু উৰা বাতৰি তাৰপিছত মইতো জানো মই পঢ়িব লাগে মই গান গাই থাকোঁ সেইকাৰণে মই নিজে জানো ক'ত আৰু ষ্টেণ্ড কৰিম কিন্তু ফাৰ্ষ্ট ডিভিজন যে পাম সেইটো জানো আৰু মানে পঢ়িলে কিজানি অলপ ষ্টেণ্ডৰ ওচৰে পাজৰে গ'লো হয় নপঢ়ুৱে যে আৰু আমাৰ মা দেউতা ইমান ভাল আছিল কেতিয়াও পঢ় পঢ় নকয় মানে খালী এনেই থাকিব নিদিয়ে হাৰমনিয়াম বজায় কিবা বজায় মেণ্ডলিন বজায় কবিতা লিখ এনেই বহি নাথাকিবি মানে ঘৰত সেইকাৰণে মই সেই সুযোগটো ল'লোঁ মই মেণ্ডলিন বজাই থাকোঁ হাৰমনিয়াম বজাই থাকোঁ তাৰপিছত এই মোৰ যেতিয়া ৰিজাল্টটো দিলে তাৰ আগতে মই মানে মাক ক'লোঁ মই মানে অলপ অধৈৰ্য আছিলোঁ ঘৰত আহি মোক মানে ফটো তুলিব কোনোবাই নাপাবও পাৰে ষ্টেণ্ড কৰাৰ পিছত সেইকাৰণে মাক পাণবজাৰৰ কলেজ ষ্টুডিঅ'খন যে আছে তাত লৈ গৈ মা তই এটা মিঠাই খুৱাই থাকচোন মোৰ মই যদি ষ্টেণ্ড কৰোঁ তেতিয়া মানে মানুহে বিচাৰি নাপালে এইখন দি দিবি এনেকৈ তুলি থৈ দিছিলোঁ কিন্তু মানে যেতিয়া ৰিজাল্ট দিলে ৰিজাল্টত মানে কোনোমতে ফাৰ্ষ্ট ডিভিজন পাইছোঁ আৰু গতিকে আগৰ দিনত ফাৰ্ষ্ট ডিভিজন পালেও মানে ছিট পায় মেডিকেলত গতিকে মানে ইমান হেৰি নাই আৰু এই তেনেকৈ মেডিকেলত সোমাইছিলোঁ সেইকাৰণে আপুনি ক'লে মানে সেই সময়ত ফাৰ্ষ্ট ডিভিজন পোৱা আৰু এতিয়া ফাৰ্ষ্ট ডিভিজনৰ বহুত পাৰ্থক্য আছে কিন্তু হ'ব পাৰে কাৰণ 66ৰ কথা কৈ আছে আপুনি না মোৰটো 72 দাদা 66 আৰু এতিয়া আপোনাৰ ধৰক 2024 এটা আকাশ পাতাল পাৰ্থক্য বুলি ক'ব লাগিব নহয় জানো ছাৰ যিহেতু আপুনি চিকিৎসক হিচাপে আপোনাৰ এটা পৰিচয় আছে বা আপোনাৰ আপুনি এজন সংগীতৰ লগত জড়িত শিল্পী হিচাপে আপোনাৰ এটা স্বীকৃতি আছে আপুনি বেছিকৈ কোনটো বিষয়ত আপুনি বেছি ভাল পায় দুইটা মানে ইমান মানৱ সেৱা কাম এই চিকিৎসাটোতো একদম ডাইৰেক্ট মানৱ সেৱা আৰু সংগীতৰ যোগেদিও যে মানৱ সেৱা কৰোঁ মানুহৰ মনত এই উৎফুল্লিত আনন্দৰ পৰিৱেশটো যে গঢ়ি তুলিব পাৰি সেইটো মানে আৰু সেইটোত লগে লগে যিটো মানে তেওঁলোকৰ ইনষ্টেণ্ট কফিৰ দৰে মানে এই যিটো ৰিয়েকশ্যন গানত মানে গানটোতো যদি ভাল হয় একদম মানে যে নাচি নাচি একদম হাত চাপৰি বজায় হেৰি কৰে উৎসাহ দিয়ে সেইটো খুব ভাল লাগে আৰু এজন ৰোগী ভাল হ'লে যিটো ভাল লাগে সেইটোতো আৰু ভাল লাগিবই গতিকে সেইটোতো আমাৰ এটা কৰ্তব্য আৰু মানে যিহেতু সেইটো চাকৰি মোৰ কিন্তু এইটোত মানে আকৌ এটা বেলেগ ধৰণৰ মানে দুয়োটা আনন্দ মই মানে পাইছোঁ সেইকাৰণে মানে জীৱনটো এই ঠিকেই গৈ আছে বুলি ভাবিছোঁ আৰু আৰু মই বেয়া লাগে এইকাৰণে যে আৰু কেইবছৰমান যদি জীয়াই থাকিব পাৰিলোঁ হয় তাৰমানে এতিয়া মোৰ আপোনাক দেখিলে গম নাপাব মোৰ 70 বছৰ হ'ব এই জানুৱাৰীত কিন্তু আজিকালি 85 বছৰমানত এভাৰেজ হৈছে গতিকে 15 বছৰতে আমি ভগৱানৰ ওপৰত কথা হয় সেইটো কোনো ক'ব নোৱাৰোঁ গতিকে আমি ভাবিম আপুনি মানে এই পৃথিৱীখন এৰি যাব কিবা মন নাযায় ইমান মানুহবিলাক সৰল সহজ মানে কিন্তু জন্ম মানে মৃত্যু সেইটো চিৰন্তন হয় হয় সেইটো মানি ল'বই লাগিব আৰু মই আকৌ দেউতাক যে অনবৰত ঘূৰি ফুৰে মৃত্যুৰ আগদিনালৈকে মানে ঘূৰি ফুৰিছিল আৰু হঠাৎ মানে বুকুৰ বিষ হৈ পেলাই হস্পিটেলত ভৰ্তি কৰোঁতে দেউতাই মানে নাটক কৰা মানুহটো বিজয়া চক্ৰৱৰ্তী বাইদেউ গৈছিল মানে দেউতাক খবৰ ল'ব ইণ্টাৰনেশ্যনেল হস্পিটেলত যাওঁতে মৃত্যুৰ আগদিনাখনৰ কথা কৈছে হেই হেৰি তুমি মোৰ এই আমাৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰটো যিটো এটা হল আছে সেইটোৰ কাৰণে এটা অনুদান দিম বুলি কৈছিলা সেইখন দিলানে নাই এই মৃত্যুৰ আগদিনা এখনো ভাস্কৰ নাট্য মন্দিৰৰ চিন্তা কৰিছে তেনে কেনেকুৱা ধৰণৰ মানুহ আছিলে এইবিলাক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।